আছে ফাইনেল রিপোর্ট প্রখর রোদত স্কুটি চলায় ভগ্ন মথাউরি পরিদর্শন করলে রাজ্যের মুখ্যমন্ত্রী নাওয়ে গিয়ে চালে পুথিমারি নদীর গতিপথ বৃহস্পতিবারে পুয়ায় দার্জিলিংর পুনে পুনে রঙিয়াত উপস্থিত হয়ে স্কুটিত বহিল মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মা প্রায় দেড় কিলোমিটার পথ নিজে স্কুটি চলায় গিয়ে মুখ্যমন্ত্রী পর্যবেক্ষণ করলে বগরীবাড়ি মথাউরির ভগ্ন অংশ ইতিপূর্বে কেবাবারও বিধ্বস্ত হওয়া পুথিমারির মথাউরি চার বুজ ললে আশ্রয় শিবিরত থাকা বানপীড়িতর অবস্থার এতিয়াও ভগা মথাউরির উপর তরি লওয়া চালির তলত দিন পার করেছে শ শ লোকে মথাউরির উপর আশ্রয় শিবিরত থাকা লোকর অভাব অভিযোগরও বুজ ললে মুখ্যমন্ত্রীগিয়ে এফালে মুখ্যমন্ত্রী স্কুটি চলার এই দৃশ্যসমূহ ক্যামেরাত বন্দী হল আর স্কুটি চলার পছতে উঠিল গিয়ে নাওত নাওত উঠি মথাউরি পর্যবেক্ষণ করলে গাঁওবাসীর অবস্থার বুজ ললে আর মামাক কাষতে পাই উৎফুল্লিত হয়ে পড়ল ভাগিন সকল এয়া মুখ্যমন্ত্রীক দেখাইছো এনেধরনের প্রখর রোদত মুখ্যমন্ত্রী বান পরিস্থিতির বুজ ললে গড়া খহনিয়ার বুজ ললে মথাউরি সমূহ ভালদরে নির্মাণ করা হয়েছে নাই সেই অবস্থার বুজ ললে আর বান পীড়িত লোকসকলের সুতরাং কথা পাতিলে মানে নিজেও মথাউরিট চালো ইয়ার অবস্থাটা খুবই বেয়া গতিকে এই পুথিমারি নদীর 12 কিলোমিটার মথাউরি সম্মতভাবে আমি নতুন করে বনাব লাগিব তার কারণে মই বিভাগীয় মন্ত্রীর লগত আলোচনা করে ভাল স্কিম একটা মঞ্জুরি করে দিম যাতে এই মানুষখিনিক আমি ভবিষ্যতের দিন বসাব রাজ্যত জাপানিজ এনকেফেলাইটিসে সংঘার লীলা চলাইছে রাজ্যের ভিন্ন প্রান্তর মেরাপানী সীমান্ত অঞ্চলত বৃদ্ধি পাইছে জাপানিজ এনকেফেলাইটিসত আক্রান্ত রোগীর সংখ্যা মেরাপানী অঞ্চলত ইতিমধ্যে 4 জনকৈ লোক জাপানিজ এনকেফেলাইটিসত আক্রান্ত হয়ে চিকিৎসাধীন হবলগার বিপরীতে কালি মেরাপানী কৃষ্ণস্বামী গাঁর এজন ব্যক্তির যোরহাট মেডিকেল কলেজ হসপিটালত মৃত্যু হয়েছে ইফালে জাগিরুদত জাপানিজ এনকেফেলাইটিস রোগে ধারণ করেছে সংহারী রূপ বৃহস্পতিবারে পুনৰ জাগিৰুদৰ জাগি গাঁৱত এজন লোকৰ মৃত্যু হৈছে জাপানিজ এনকেফেলাইটিছত আক্ৰান্ত হৈ এই পৰ্যন্ত জাগিৰুদত 3 জনৰ মৃত্যু হৈছে জাপানিজ এনকেফেলাইটিছত ঢেকিয়াজুলিতো বৰ্তমানলৈকে এজন জাপানিজ এনকেফেলাইটিছত আক্ৰান্ত হৈছে ঢেকিয়াজুলিৰ বৰচলাৰ বৰভগীয়াৰ অভিজিৎ দাস নামৰ এজন ছাত্ৰ জাপানিজ এনকেফেলাইটিছত আক্ৰান্ত হৈছে আৰু গুৱাহাটীত চিকিৎসাধীন অৱস্থাত আছে গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ত এই পৰ্যন্ত 4 জন লোকৰ মৃত্যু হৈছে জাপানিজ এনকেফেলাইটিছত জি এম চি এইচত চিকিৎসাধীন হয়ে আছে 23 জন ব্যক্তি ইয়াৰে 10 জন লোকক ICU-ত ভর্তি করা হয়েছে জাপানিজ এনকেফেলাইটিছৰ খবৰ এইকেইদিন ধাৰাবাহিক ৰূপত আহি আছে আৰু সাধাৰণতে জুন জুলাই আগষ্ট মাহত জাপানিজ এনকেফেলাইটিছৰ প্ৰাদুৰ্ভাৱ দেখা যায় বিশেষকৈ গাহৰিৰ পৰা এই জাপানিজ এনকেফেলাইটিছ বিয়পে বুলি কোৱা হয় সেয়েহে যিসকল লোকৰ ঘৰৰ বাৰীত গাহৰিৰ গঁৰাল আছে বা আশে পাশে গাহৰিৰ গঁৰাল আছে সেইসমূহ সময়মতে চাফা কৰাটো প্ৰয়োজন স্বাস্থ্য বিভাগেও দৃষ্টি ৰখাটো প্ৰয়োজন ফগিং কৰাটো প্ৰয়োজন এই মহবোৰে এনেধৰণে বিভিন্নজনৰ শৰীৰত এতিয়া জাপানিজ এনকেফেলাইটিছ বিয়পাই আছে আৰু যাৰ ফলত ইতিমধ্যে কেইবাজনৰো মৃত্যু হৈছে আৰু এই জাপানিজ এনকেফেলাইটিছৰ প্ৰাদুৰ্ভাৱৰ লগে লগেই বিভিন্ন প্ৰান্তৰ লোকসকল আশংকাগ্ৰস্ত হৈ পৰাও দেখা গৈছে ইহলীলা সম্বরণ করেছে তেখেতে জাপানিজ এনকেফেলাইটিস রোগত মৃত্যুবরণ করেছে তো তা ললো মানে মেডিসিন আমি মারি দিলো তারমানে প্রত্যেকটা লাইনত মেডিসিন মারি দিছো আমি তারপর আমি আঠুয়া ধুই দিল আঠুয়া ধুলে ধুলো আমার এটাই সজাগতা করল ফ্রম 1st of April এতিয়া JE কেসেস এডমিটেড ওয়াজ 32 আর এতিয়া সদ্যহতে ট্রিটমেন্ট লৈ আছে 23টা পেশেন্ট 23 পেশেন্টৰ ভিতৰত 10 জন পেশেন্ট ICU-ত আছে আৰু বাকী এক্সপায়াৰ কৰিছে 4 জন পেশেন্ট এই 32 পেশেন্টৰ ভিতৰত আৰু ডিচাৰ্জ এগেইনষ্ট মেডিকেল এডভাইচ 2 জন গৈছে চ' ক্ৰমে অকণমান কেছবোৰ বাঢ়িছে আমাৰ প্ৰাইভেট হস্পিটেলে আগতে JE কেছেছবোৰ ৰাখিছিল এতিয়া যেতিয়াৰ পৰা গভৰ্ণমেণ্টে এনাউন্স কৰিলে কি ইট উইল বি ফ্ৰী অফ কষ্ট অল ট্ৰিটমেণ্ট গিভেন ইন জি এম চি ইজ ফ্ৰী অফ কষ্ট চ' প্ৰাইভেট হস্পিটেলবোৰেও আমালৈ পঠাই দিছে মহাবিদ্যালয় হস্পিটেলত বিনামূলীয়া সেৱা আগবঢ়োৱা হৈছে জাপানিজ এনকেফেলাইটিছত আক্ৰান্ত ৰোগীসকলৰ বাবে যাৰ বাবে ব্যক্তিগত চিকিৎসালয়ত যদি কোনোবা চিকিৎসাধীন হৈ আছে তেওঁকো জি এম চি এইচলৈ প্ৰেৰণৰ ব্যৱস্থা কৰা হৈছে যিহেতু এই চিকিৎসা দীঘলীয়া হয় এই চিকিৎসাৰ বাবে বহুদিন অপেক্ষা কৰিবলগীয়া হয় ICU-ত ৰাখিবলগীয়া পৰিস্থিতিৰ উদ্ভৱ হয় সেয়েহে বিনামূলীয়া সেৱা ইতিমধ্যে উপলব্ধ হৈছে জাপানিজ এনকেফেলাইটিছৰ ক্ষেত্ৰত
কিন্তু জাপানিজ এনকেফেলাইটিছৰ হঠাৎ প্ৰাদুৰ্ভাৱে পুনৰ আশংকাগ্ৰস্ত কৰি তুলিছে ৰাজ্যবাসীক কাৰণ প্ৰত্যেক বছৰেই দেখিবলৈ পোৱা যায় যে জাপানিজ এনকেফেলাইটিছে ভয়ংকৰ ৰূপ ধাৰণ কৰে অসমত আমাৰ তিনিগৰাকীকৈ সাংবাদিক আছে অজয় পাল জাগীৰোডৰ পৰা আছে হৰেণ ভূমিজ আছে মিছামাৰীৰ পৰা সমান্তৰালভাৱে আন এগৰাকী সাংবাদিক জ্যোতিপ্ৰসাদ গগৈ তেওঁ মৰিয়নি আৰু বিভিন্ন প্ৰান্তৰ খবৰ জনাব প্ৰথমে মই অজয় পালৰ কাষলৈ গৈছোঁ জাগীৰোডত যিহেতু এজনৰ মৃত্যুৰ খবৰ অজয় স্বাস্থ্য বিভাগে আঁঠুৱা ধুইছোঁ বুলি কৈছে ফগিঙৰ ব্যৱস্থা কৰা বুলি কৈছে ঔষধ ছটিওৱা বুলি কৈছে বাস্তৱ ক্ষেত্ৰত সেই প্ৰক্ৰিয়াসমূহে বা এনেধৰণৰ বিশেষ পদ্ধতিসমূহে কিমান কামত দিছে অলপ হ'লেও কমিছেনে জাপানিজ এনকেফেলাইটিছ তাত হয় প্ৰাঞ্জল চাওক বানৰ যি সংহাৰী ৰূপ সেই সংহাৰী ৰূপৰ পিছত এতিয়া দেখা গৈছে দুৰাৰোগ্য কিছু ৰোগ ৰোগৰ প্ৰাদুৰ্ভাৱ দেখা গৈছে আৰু শেহতীয়াকৈ জাগীৰোডত বিশেষকৈ ৰাজ্যৰ বিভিন্ন প্ৰান্ততো সেই যি জাপানীজ এনকেফেলাইটিছৰ যি প্ৰাদুৰ্ভাৱ সেই প্ৰাদুৰ্ভাৱ দেখা গৈছে আৰু তাৰ সমান্তৰালকৈ দেখা গৈছে জাগীৰোড সমষ্টিত বিশেষকৈ বিভিন্ন স্থানত যি জাপানীজ এনকেফেলাইটিছৰ যি ৰোগৰ যি সংক্ৰমণ সেই সংক্ৰমণ বৃদ্ধি পাবলৈ ধৰিছে আৰু ইজনৰ পিছত সিজন আক্ৰান্ত হৈছে জাগীৰোড সমষ্টিত আৰু বিগত কেইটামান দিনৰ ভিতৰতে দেখা গৈছে জাগীৰোড সমষ্টিত তিনিজনকৈ লোকৰ ইতিমধ্যে মৃত্যু হৈছে আৰু আজি ভোগ্ৰাম বৰা যি জাগী উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ অৱসৰপ্ৰাপ্ত যিজন অধ্যক্ষ আছিলে সেইজনৰ মৃত্যু হৈছে আৰু ইতিমধ্যে তেওঁৰ যি নশ্বৰ দেহ তেওঁৰ গৃহত উপস্থিত হৈছে আৰু যি কেইবাদিন ধৰি তেওঁ অসুস্থ হৈ আছিল আৰু বিভিন্ন তেওঁৰ যি দেহত ৰোগৰ যি প্ৰাদুৰ্ভাৱ দেখা গৈছিলে আৰু তাৰপিছতেই নগাঁৱৰ এখন ব্যক্তিগত চিকিৎসালয়ত তেওঁ চিকিৎসাধীন হৈ আছিলে আৰু অৱশেষত আজি পুৱা চিকিৎসাধীন অৱস্থাতে তেওঁৰ নিশ্চয় দুৰ্ভাগ্যজনক খবৰ দুখজনক খবৰ এজন নহয় তিনিজনকৈ লোকৰ মৃত্যু হৈছে জাগীৰোডত এতিয়ালৈকে আৰু এই মৃত্যুৰ সংখ্যা বৃদ্ধি নাপাওক সেয়া সকলোৱে কামনা কৰিছে আমি এবাৰ হৰেণ ভূমিজৰ কাষলৈ যাব বিচাৰিছোঁ হৰেণ ভূমিজ যিহেতু সেই অঞ্চলসমূহো অতি স্পৰ্শকাতৰ হৈ পৰিছে জাপানিজ এনকেফেলাইটিছৰ ক্ষেত্ৰত কিমানজনৰ এতিয়ালৈকে আক্ৰান্তৰ খবৰ আছে শেহতীয়া আপডেট কি কি আছে স্বাস্থ্য বিভাগে কি কি পদক্ষেপ লৈছে তাত নিশ্চয়কৈ প্ৰাঞ্জল ক'ব লাগিব যে ঢেকিয়াজুলি যি খণ্ড প্ৰাথমিক স্বাস্থ্য কেন্দ্ৰৰ অন্তৰ্গত বৰচলাৰ যি বৰভগীয়া এই বৰভগীয়া অঞ্চলৰ এগৰাকী ছাত্ৰ অভিজিৎ দাস এই ছাত্ৰগৰাকী কেইদিন পূৰ্বে জাপানিজ এনকেফেলাইটিছত আক্ৰান্ত হৈছিল আৰু ছাত্ৰগৰাকী বৰ্তমান জি এন আৰ চি হস্পিতালত চিকিৎসা কৰা হৈছে আৰু ইয়াৰ পিছতে আচলতে ঢেকিয়াজুলি অঞ্চলটোত এক আতংকৰ সৃষ্টি হৈছে এইকাৰণেই যে ঢেকিয়াজুলি অঞ্চলত এগৰাকী যে পেছে আচলতে যি আক্ৰান্ত ৰোগী চিনাক্ত হৈছে ইয়াৰ পিছতে আতংকৰ সৃষ্টি হৈছে কিন্তু স্বাস্থ্য বিভাগ আচলতে তৎপৰ হৈছে বুলি জানিব দিছে তেখেতসকলে আঁঠুৱা ধুইছে ঔষধ ছটিয়াইছে ধোঁৱা দিছে আদিকে ধৰি যি ব্যৱস্থা গ্ৰহণ কৰিব লাগে সেইখিনি আচলতে কৰা বুলি স্বাস্থ্য বিভাগে জানিব দিছে যিসমূহ আচলতে বানপীড়িত অঞ্চল আছে এই বানপীড়িত অঞ্চল বা গাহৰি পোহা যিসমূহ অঞ্চল আছে সেইসমূহ অঞ্চলত এই যি জাপানিজ এনকেফেলাইটিছ ৰোগৰ প্ৰাদুৰ্ভাৱ হয় বুলি জানিব পৰা যায় আচলতে সেই অঞ্চলসমূহত স্বাস্থ্য বিভাগে যথেষ্ট তৎপৰ হৈছে বুলি আমাক জানিব দিছে স্বাস্থ্য বিভাগ তৎপৰ হৈছে হৰেণ সেইটো গুৰুত্বপূৰ্ণ কথা কিন্তু তৎপৰতাৰ বিপৰীতে জনসাধাৰণো সচেতন হ'ব লাগিব গাহৰিৰ গঁৰালৰ আশে পাশে থকা লোকসকলৰ বিশেষকৈ জাপানিজ এনকেফেলাইটিছ হয় সেয়া বছৰ বছৰ ধৰি হৈ থকা দেখিবলৈ পোৱা গৈছে জ্যোতিপ্ৰসাদ গগৈ আছে জ্যোতিপ্ৰসাদ আমি জানো এই জাপানিজ এনকেফেলাইটিছৰ চিকিৎসা কিমান দীঘলীয়া হয় আৰু শৰীৰৰ উত্তাপ বৃদ্ধি পাই মূৰলৈকে জ্বৰে ধৰেগৈ বুলি কোৱা হয় আপোনাৰ লগত আৰু কি কি তথ্য আছে আপোনাৰ সেই অঞ্চলসমূহত কেনে পৰিৱেশ পৰিস্থিতি নিশ্চয়কৈ পাঁচক চক আমাৰ যোৱা জুনৰ আঠ তাৰিখে এজন লোকৰ মৃত্যু হৈছে ইয়াত নয়ন গগৈ বুলি কোৱা 43 বছৰীয়া এজন লোকৰ মৃত্যু হৈছে চেৰেঙহাট বনগে গাঁও যোৰহাট মেডিকেলত তেওঁৰ মৃত্যু হৈছে আৰু ৰুবুল গগৈ বুলি কোৱা এজন লোক বৰ্তমান যি ডিব্ৰুগড়ৰ আদিত্য নাৰ্ছিং হোমত বৰ্তমান চিকিৎসাধীন অৱস্থাত আছে কিন্তু স্বাস্থ্য বিভাগে যি যোৰহাট জিলাৰ স্বাস্থ্য বিভাগে যি ধৰণৰ ব্যৱস্থা ল'ব লাগিছিল আঁঠুৱা ধোৱাৰ প্ৰক্ৰিয়াটো আৰম্ভ হৈছে খুব কম য'ত বনগে গাঁৱত চেৰেঙহাট বনগে গাঁৱত বৰ্তমান আঁঠুৱা ধোৱাৰ প্ৰক্ৰিয়া আৰম্ভ হৈছে কিন্তু ইয়াৰ অঞ্চল আশে পাশে দেখিবলৈ পোৱা যায় যিহেতু এটা অঞ্চল এই অঞ্চলটোত গাহৰি যথেষ্ট সংখ্যক পালক আছে এইসকলক সচেতনতামূলকভাৱে ধৰক যি ব্যৱস্থা গ্ৰহণ কৰিব লাগে স্বাস্থ্য বিভাগে যেনেদৰে সচেতনতা ল'ব লাগে বা প্ৰতিষেধক ব্যৱস্থা ল'ব লাগে বা ধৰক ধোঁৱা দিব লাগে তেনেধৰণে হৈ উঠা নাই এতিয়া বনগীয়া গাঁৱত যি এজন নয়ন গগৈ বুলি কোৱা লোকজনৰ মৃত্যু হোৱাৰ পাছত ইয়াত ধোঁৱা দিয়া ব্যৱস্থা গ্ৰহণ কৰিছে কিন্তু বাকী কাষৰীয়া অঞ্চলবিলাকত কিন্তু তেনেকুৱা ধৰণৰ ব্যৱস্থা দেখা পোৱা নাই
এতিয়া বৰ্তমান কেবাজনো লোক আসলে জ্বৰ আক্রান্ত হৈ থকা বুলি জানিব পৰা গৈছে। ৰুবুল গগৈ বুলি কোৱা যিজন লোক বৰগিয়া চেলেঘাট বৰগিয়া বাসিন্দা, বৰ্তমান যি আদিত্য নাচিগম যি ডিব্ৰুগড়ৰ আদিত্য নাচিগম তেওঁ চিকিৎসাধীন অৱস্থাত আছে, আৰু নয়ন গগৈ বুলি যিজন লোক বৰ্তমান মৃত্যুমুখত পৰিছে। এনেকুৱা অৱস্থাত ধৰক স্বাস্থ্য বিভাগে যিধৰণৰ তৎপৰতা ল'ব লাগিছিলে কিন্তু আমি সেইটো পৰিলক্ষিত হোৱা নাই। ধোঁৱা দিছে, আমি ধোঁৱা নিদিয়া বুলি নকওঁ কিন্তু ধোঁৱা দিছে, কিন্তু যেনেধৰণৰ তৎপৰতা গ্ৰহণ কৰিব লাগিছে, এই যদি গাহৰি পালকসকল যথেষ্ট গাহৰি পালক আছে, এই অঞ্চলত যিহেতু আহোম প্ৰধান এটা অঞ্চল, অসমৰ যথেষ্ট কিন্তু কোনো আপুনি পাঞ্জল এইটো সময়ত ক'ব পাৰোঁ যে যেনেধৰণৰ পদক্ষেপ ল'ব লাগিছে কিন্তু কোনো লোৱা নাই। ধন্যবাদ জনাইছো মই তিনিওগৰাকী সাংবাদিকক। স্বাস্থ্য বিভাগে ক'ৰবাত সক্ৰিয় ভূমিকা ৰূপায়ণ কৰিছে, ক'ৰবাত আকৌ একেবাৰে নিষ্ক্ৰিয় ভূমিকা ৰূপায়ণ কৰিছে, ক'ৰবাত মাজে মধ্যে গৈছে, মানে মাজে মাজে তেওঁলোকে কিছু কাম কৰিছে কিন্তু যিমান কাম কৰিব পাৰিব লাগিছিল সিমান কাম কৰিব পৰা নাই। ৰাজ্যৰ স্বাস্থ্য বিভাগৰ এয়া হৈছে প্ৰকৃত ছবিখন। ক'ৰবাত ক'ৰবাত যেনেধৰণে কাম কৰিব পাৰিব লাগিছিল সি ঠিক তেনেধৰণে পৰা নাই। সচেতনতাৰ অভাৱ, পৰ্যাপ্ত পৰিমাণত জনসাধাৰণক সজাগ কৰাৰ বাবে যিখিনি পদক্ষেপ গ্ৰহণ কৰিব পাৰিব লাগিছিল সেইখিনি কৰিব পৰা নাই, যাৰ ফলত জাপানিজ এনকেফেলাইটিছত আক্ৰান্ত লোকৰ সংখ্যা বৃদ্ধি পাই গৈ আছে। এবাৰ হোজাইৰ যমুনামুখত আৰক্ষীৰ এনকাউণ্টাৰ নহয়, আৰক্ষীৰ বাহনৰ পৰা পলায়ন কৰা অভিযুক্ত গুৰুলা গুৰুলকৈহে প্ৰহাৰ কৰিলে আৰক্ষীয়ে। পথাৰৰ মাজত মুমূৰ্ষ অৱস্থাত উদ্ধাৰ কৰি অভিযুক্তক ভৰ্তি কৰাই হস্পিটেলত। মাৰপিটৰ গোচৰত যমুনামুখ আৰক্ষীয়ে আটক কৰিছিল চাহানুদ্দিন চৌধুৰী নামৰ লোকজনক, কিন্তু আদালতলৈ নিয়াৰ সময়তেই আৰক্ষীৰ বাহনৰ পৰা জঁপিয়াই পলায়নৰ চেষ্টা চলাইছিল চাহানুদ্দিনে। ডেকেৰুৱা গাঁৱত হঠাৎ গাড়ীৰ পৰা জঁপিয়াই পলাবলৈ চেষ্টা কৰাৰ সময়তেই আৰক্ষীয়ে খেদি খেদি আটক কৰে যুৱকজনক। লগতে পথাৰৰ বোকাত পেলাই অভিযুক্ত চাহানক আৰক্ষীয়ে গুৰুলা গুৰুলকৈ প্ৰহাৰ কৰাৰ অভিযোগ স্থানীয় ৰাইজৰ। পৰৱৰ্তী সময়ত ৰাইজৰ তৎপৰতাত সংকটজনক অৱস্থাত যুৱকজনক উদ্ধাৰ কৰি প্ৰেৰণ কৰা হয় চিকিৎসালয়লৈ। আনহাতে যুৱকজনক প্ৰহাৰ কৰাৰ অভিযোগ অস্বীকাৰ কৰিছে আৰক্ষীয়ে। হ'ব পাৰে নহ'ব পাৰে এইটো ক'ব নোৱাৰোঁ, কিন্তু পুলিচৰ গাড়ীৰ পৰা বোলে পলাইছে, পুলিচৰ গাড়ীৰ পৰা পলাই আহিছে, পুলিচে পিছফালে খেদি আনিছে। এইটো ঘৰৰ মানুহে দাও এখন লৈ পেলাই ওলাই ধৰি দিছে মানুহটো, আৰু তাৰ আগত পুলিচে এনেকুৱা মাৰিছে মানুহটোক, মাৰপিট কৰি। থানাখন যমুনা থানা চাৰি পাঁচজন আছিল সিফালে, ইয়াত এজন গৈছিল আৰু ইয়াত লগত আৰু এজন আহিছে, তাৰপিছত পুলিচে তাক এজনে এইফালে ধৰি ধৰি আনিছে, বোকা চোকে লেতেৰি পেতেৰি হৈ আছে যিটোৱে মাৰিছে। চাহান উদ্দিন চৌধুৰী নামৰ লোকজনক কৰেক্ট কৰোঁ আৰু কৰেক্ট কৰি তেওঁক আমি আজি মহামান্য আদালতলৈ প্ৰেৰণ কৰাত লৈ গৈ থকা অৱস্থাত সৰুপথাৰৰ মাজত তেওঁ আমাৰ ইউ বি চি নজৰুল চৌধুৰীক ধাক্কা মাৰি গাড়ীৰ পৰা পলাবলৈ চেষ্টা কৰে। পলাবলৈ চেষ্টা কৰোঁতে প্ৰায় তেওঁ এক কিলোমিটাৰমান পথাৰৰ মাজত দৌৰি যায়। দৌৰি যোৱাৰ সময়ত তেওঁক আমি পথাৰৰ মাজৰ পৰা কৰেক্ট কৰি পুনৰ মেডিকেল চেকআপৰ কাৰণে দবকা চিএইচচিলৈ প্ৰেৰণ কৰোঁ। বৰ্তমান তেওঁ এতিয়া উন্নত চিকিৎসাৰ বাবে তাতে চিকিৎসা কৰি থকা হৈছে। পশ্চিমবংগৰ মুখ্যমন্ত্রী মমতা বেনাৰ্জীয়ে বনাইছে মোমো। এটি সাধাৰণ ঘৰৰ পৰিয়ালৰ লগত মিলি মমতা বেনাৰ্জীয়ে মোমো বনোৱাৰ দৃশ্য বন্দী হৈছে কেমেৰাত। কিদৰে এগৰাকী বয়োজ্যেষ্ঠ মহিলাৰ সৈতে মোমো বনাইছে সেই দৃশ্যসমূহ আমি আপোনালোকক দেখুৱাইছোঁ। এয়া হ'ল পশ্চিমবংগৰ মুখ্যমন্ত্রী মমতা বেনাৰ্জী, আৰু দাৰ্জিলিঙত এনেধৰণে বয়োজ্যেষ্ঠ মহিলাৰ সৈতে মোমো বনালে মমতা দিদিয়ে। আৰু সাধাৰণতে দাৰ্জিলিংবাসীৰ বাবে মোমো অতি প্ৰিয় আৰু তেওঁলোকে ঘৰত নিত্য নৈমিত্তিক আহাৰ হিচাপে মোমো গ্ৰহণ কৰে। আৰু মমতা দিদি বিশেষ কাৰ্যসূচীত গৈছিল, তেতিয়াই তেওঁৰ অনুগামী এটা পৰিয়ালৰ কাষত গৈ উপস্থিত হ'ল আৰু সেই পৰিয়ালটোৰ কাষত গৈ উপস্থিত হৈ মোমো বনালে মমতা দিদিয়ে। এখন টোলত বহি হাতত বেলনালৈ ৰুটি বেলি সুস্বাদু মোমো তৈয়াৰ কৰাৰ এই দৃশ্যসমূহ কেমেৰাত বন্দী হৈছে আৰু ইতিমধ্যে ভাইৰেলো হৈছে। এনেধৰণেই পশ্চিমবংগৰ মুখ্যমন্ত্ৰী মমতা দিদিয়ে বিভিন্নজনৰ হৃদয় জয় কৰিছে। এবাৰ নিজৰ জীৱনকো তুচ্ছ জ্ঞান গজৰাজৰ, গৰাকীৰ প্ৰাণ বচাবলৈ তৎপৰ হৈ পৰিল গজৰাজ। বিহাৰৰ এই দৃশ্য, নিজৰ গোটেই দেহটো পানীত ডুব যোৱাৰ পাছতো প্ৰতিকূলতাক নেওচি লক্ষ্যস্থান অভিমুখে আগবাঢ়িছে এটা গজৰাজ। ভিন্ন মাধ্যমত ইতিমধ্যে ভাইৰেল হৈ পৰিছে এইসমূহ দৃশ্য। পশু পক্ষীৰ প্ৰেম সমগ্ৰ মানৱ সভ্যতাই জানে, মানুহৰ যি মৰম বা মানুহৰ যি আদৰ তাতকৈ পশু পক্ষীৰ আদৰ বা প্ৰেম অতি বেছি। আৰু নিজৰ গৰাকীক, নিজৰ মাউতক ৰক্ষা কৰিবলৈ এই হাতীটোৱে কেনেধৰণে আপ্ৰাণ চেষ্টা চলাইছে এই দৃশ্যসমূহে সেই কথা প্ৰতীয়মান কৰিছে। টিভিৰ পৰ্দাত আমি দৃশ্য দেখুৱাইছোঁ, পানীৰ সোঁত আপোনালোকে দেখিছে আৰু পানীৰ মাজত আবদ্ধ হৈ পৰিছে এই মাউত আৰু হাতীটো, কিন্তু নিজেই ডুবি হ'লেও নিজৰ গৰাকী বা মাউতৰ জীৱন ৰক্ষা কৰিবলৈ যেন যৎপৰোনাস্তি চেষ্টা চলাইছে এই হাতীটোৱে।
পানীৰ সোঁত ফালি ফালি লক্ষ্যস্থান অভিমুখে অৰ্থাৎ পাৰলৈ গতি কৰিছে হাতীটোৱে। দেখুৱাম দপ দপকৈ জ্বলিছে ৱেৰহাউচটো, কলা ধোঁৱাই চানি ধৰিছে সমগ্ৰ অঞ্চলটো, বহুত দূৰৰ পৰা দেখা গৈছে কলা ধোঁৱা। বুধবাৰে বিয়লি ৱেৰহাউচটোত সংঘটিত হয় এই অগ্নিকাণ্ড। এই বিধ্বংসী অগ্নিকাণ্ডত 30 কোটি টকাৰ সম্পত্তি জাহ গৈছে। ঘটনাস্থলীত উপস্থিত হয় অগ্নি নিৰ্বাপক বাহিনীৰ দল আৰু পাছত বহু সময় ধৰি যুঁজাৰ অন্তত জুই নিৰ্বাপন কৰিবলৈ সক্ষম হয়। নেপালৰ কাঠমাণ্ডুৰ পৰা আহিছে এই সময় দৃশ্য, য'ত এটা ৱেৰহাউচত বিধ্বংসী অগ্নিকাণ্ড দেখা গ'ল। বুধবাৰে বিয়লি ৱেৰহাউচটোত সংঘটিত হয় এই ভয়ংকৰ অগ্নিকাণ্ড। কলা ধোঁৱাই চানি ধৰে আকাশ, জুইৰ লেলিহান শিখা দেখিবলৈ পোৱা গ'ল তাত। অগ্নি নিৰ্বাপক বাহিনীৰ বিশেষ দল আহি উপস্থিত হোৱাৰ লগে লগে ইতিমধ্যে বিধ্বংসী অগ্নিকাণ্ডত 30 কোটি টকাৰ সম্পত্তি জাহ কৰিছে। এইবাৰ একেলগে মমতা বেনাৰ্জী আৰু অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা দাৰ্জিলিঙত একেলগে দেখা গ'ল পশ্চিমবংগ আৰু অসমৰ মুখ্যমন্ত্ৰীক। দুই মুখ্যমন্ত্ৰী একেলগ হোৱাক লৈ তোলপাৰ হৈছে এতিয়া ৰাজনীতি। এই সন্দৰ্ভত প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। কি কয় তেওঁ শুনাই লৈছোঁ। গৈছিলোঁ ৰাজ্যপাল ডাঙৰীয়াৰ লগত, বিশেষ এটা আলোচনা আছিল। সেই সময়তে দাৰ্জিলিঙত মমতা বেনাৰ্জী আছিল, গতিকে তেখেতে মোক লগ কৰিবৰ বাবে ৰাজভৱনলৈ আহিল। আমি চাহ খালোঁ। যিহেতু ওচৰ চুবুৰীয়া ৰাজ্য, ইজনক সিজনক প্ৰয়োজন হৈ থাকে, এইবাবে সৌজন্যমূলক পাতিবলৈ আমাৰ তেওঁলোকৰো কেতিয়াবা ক্ৰিমিনেলসকল আহি অসমত সোমাই যায়, অসমৰ ক্ৰিমিনেলসকল ৱেষ্ট বেংগলত সোমাই যায়। গতিকে দুয়োটা ফালৰ পুলিচৰ ভাল সম্পৰ্ক, আমাৰ কেতিয়াবা বিপদ আপদে আমাৰ মানুহ তাতে গৈ আশ্ৰয় লয়, তাৰ মানুহ আমাৰ ফালে ইয়াত আশ্ৰয় লয়। গতিকে সীমান্তৰ ডিচিসকলে সঘনাই কথা পাতি থাকিব লাগে, এই ধৰণৰ সৌজন্যমূলক কথাই কথা কয়। দৰঙত চৰকাৰী বিষয়াক প্ৰহাৰ কৰা দুষ্কৃতিকাৰীৰ ঘৰত উচ্ছেদ চলালে প্ৰশাসনে। বুধবাৰে নিজেই আইন হাতত তুলি দৰঙৰ দলগাঁৱত লাটমণ্ডল আৰু গাঁও প্ৰধানক প্ৰহাৰ কৰিছিল কেইবাজনো লোকে। এই ঘটনাৰ পিছতে অধিক কঠোৰ হৈছে দৰং আৰক্ষী। অভিযুক্ত কেইবাটাৰো ঘৰত আৰক্ষীৰ উপস্থিতিত প্ৰশাসনে বুলডোজাৰ চলালে। উল্লেখযোগ্য যে দলগাঁৱৰ দুলীয়াপাৰাত চৰকাৰী মাটি কৰ্তৃপক্ষক চমজাই দিবলৈ যাওঁতে বেদখলকাৰীৰ আক্ৰমণত আহত হৈছিল গাঁওখনৰ গাঁওবুঢ়াৰ লগতে লাটমণ্ডল। এতিয়া অপৰাধীৰ নিস্তাৰ নাই, কাৰণ অপৰাধ কৰিলে ঘৰৰ বেৰ ভঙা যাব, ঘৰৰ ওপৰত প্ৰশাসনৰ উচ্ছেদ অভিযান চলিব, যি অপৰাধেই সংঘটিত নকৰক কিয়। এনেধৰণে এতিয়া প্ৰশাসন কঠোৰ হৈছে অপৰাধীৰ বিৰুদ্ধে, ঠায়ে ঠায়ে অভিযানসমূহ তীব্ৰতৰ হৈ পৰিছে। অবৈধভাৱে চৰকাৰী মাটি বেদখল কৰি আছিল আৰু তেওঁলোকৰ 4টা পৰিয়াল মোৰ ভায়েকৰ সৈতে আমি সেই ঘৰসমূহ তেওঁলোকৰ আজি উচ্ছেদ কৰিলোঁ চৰকাৰী মাটিত যিহেতু বেদখল কৰি আছিল তাৰ কাৰণে। মাটিখিনি আমি কাকো চমজাই দিয়া নহয়, এইখিনি চৰকাৰী মাটি আমি ক্লিয়াৰ কৰিলোঁ। এইখিনি দৰং জিলা প্ৰশাসনৰ পৰা ৰিকুৱেশ্যন এখন পাইছিলোঁ উচ্ছেদৰ,